নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি চাওকচোন খানাটো মই কিহে লৈছোঁ। এইপিনে লৈছোঁ মচুৰ দালি, ঔটেঙা, কঁঠাল গুটি, আৰু এইপিনে লৈছোঁ তিয়ঁহ আৰু পিঁয়াজ, আদা, জলকীয়া লৈছোঁ। এইপিনে শিঙি মাছ, কাৱৈ মাছ আৰু পুঠি মাছে ফ্ৰাইকৈ লৈছোঁ। এইপিনে খাৰলি লৈছোঁ আৰু গতিকে এতিয়া মই ভাতটো খোৱা আৰম্ভ কৰোঁ। আৰু আপোনালোকে যদি মাৰ খোৱা আপোনালোকেও খাই ল'ব, খাওঁ আপোনালোকে চাব। আজি বেলেগ হেৰি পাৰিছে যে বেলেগ বনোৱা নাই আৰু। এতিয়া মোৰ ভাতটো খোৱা হৈ গ'ল আৰু ভিডিঅ'টো আজিলৈ ইমানেই আছিলে। নেক্সট এটা ভিডিঅ'লৈ আকৌ আহি আছোঁ আপোনালোকৰ মাজলৈ। আজিলৈ বাই।